শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেকু ডাঙৰীয়াই আজি শিক্ষা বিভাগৰ লগতে শিক্ষক নিযুক্তি প্ৰক্ৰিয়াৰ এটা ভাল খবৰ শ্বেয়াৰ কৰিছে তেওঁ ছ'চিয়েল মিডিয়া চাইটৰ জৰিয়তে বি টি আৰৰ অন্তৰ্গত তথা বি টি আৰৰ বাহিৰত থকা বড়ো মাধ্যমৰ বিদ্যালয়সমূহত শিক্ষক নিযুক্তি তথা অন্যান্য সমস্যাসমূহৰ সমাধানৰ ক্ষেত্ৰত আজি এখন গুৰুত্বপূৰ্ণ বৈঠকত মিলিত হৈছিল এই বৈঠকতে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয় বি টি আৰ তথা বি টি আৰৰ বাহিৰৰ বড়ো মাধ্যমৰ শিক্ষানুষ্ঠানসমূহৰ উত্তৰণৰ অৰ্থে জনতা ভৱনত নিখিল বড়ো ছাত্ৰ সন্থাৰ সভাপতি শ্ৰীদীপেন বড়ো আৰু সম্পাদক শ্ৰীখনিন্দ বসুমতাৰীৰ নেতৃত্বত অহা প্ৰতিনিধিবৰ্গৰ সৈতে ৰাজ্যৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণুজ পেগুল ডাঙৰীয়াই অনুষ্ঠিত কৰা বৈঠকত এই বিদ্যালয়সমূহত বিনামূলীয়া পাঠ্যপুথি পৰ্যাপ্ত বিতৰণ নতুন শিক্ষক নিযুক্তি তথা শিক্ষানুষ্ঠানৰ উন্নতিকৰণৰ প্ৰাদেশীকৰণ আদি বিভিন্ন বিষয়ত গুৰুত্বপূৰ্ণ আলোচনা কৰা হয় আৰু এই বিষয়সমূহ সমস্যাসমূহ সমাধানৰ ক্ষেত্ৰত শিক্ষা বিভাগে যাৱতীয় কাম কাজ আগবঢ়াই নিব বুলি লগতে তেওঁলোকৰ ক্ষেত্ৰত কিছুমান পজিটিভ তেওঁলোকক কথা অৱগত কৰে আৰু অতি শীঘ্ৰেই শিক্ষক নিযুক্তিৰ লগতে সেই বিদ্যালয়সমূহৰ প্ৰাদেশীকৰণ শিক্ষানুষ্ঠান উন্নতিকৰণৰ ক্ষেত্ৰত তেওঁলোকে সুফল লাভ কৰিব বুলি তেওঁ উল্লেখ কৰে এই ভাল খবৰখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ ধন্যবাদ